চাস আপনাদের টাইম এইট চন্দ্রপৃষ্ঠত পোৱা গৈছে বরফ আর পানি আর এই তথ্য প্রকাশ করেছে ইসরোয়ে। চন্দ্রায়ন টুয়ে অনুসন্ধান করে বিভিন্ন তথ্য পঠিয়েছিল ইসরোয়ে আর অবশেষত ইসরোয়ে জানাইছে এই তথ্য যে চন্দ্রত আছে এটা বরফ আর পানি। জানাইছে এই মুহূর্তের এই গুরুত্বপূর্ণ খবর টাইম এইটর দর্শক সকল আৰু পানি বৃহৎ শিলাখণ্ড অগ্নিয়াগিৰিৰ অৱস্থান আছে চন্দ্ৰত। ইছৰোৱে প্ৰকাশ কৰিছে এই তথ্য। চন্দ্ৰায়ন টুৰ অৰ্বিটাৰ পেলোডৰ বিভিন্ন অনুসন্ধানত প্ৰকাশ পাইছে এই তথ্যসমূহ। চন্দ্ৰায়ন টুৱে বিভিন্ন চন্দ্ৰপৃষ্ঠৰ গৱেষণা কৰি ইছৰোলৈ পঠিয়াইছিল ডেটা। চন্দ্ৰপৃষ্ঠত ক্ৰোমিয়াম আৰু মেংগানিজৰ উপস্থিতি আছে বুলি প্ৰকাশ কৰিছে ইছৰোৱে। চন্দ্ৰায়ন টুৰ IIRS-এ পাইছে হাইড্ৰক্সিল আৰু ৱাটাৰ আইচৰ উপস্থিতি। চন্দ্ৰায়ন টুৱে চন্দ্ৰৰ 100 কিলোমিটাৰ দূৰত্বৰ পৰা তুলিছিল আলোকচিত্ৰ। এই আলোকচিত্ৰসমূহত ধৰা পৰিছে পাহাৰ আৰু অগ্নিয়াগিৰিৰ ছবি। চন্দ্ৰৰ ভূপৃষ্ঠৰ অধ্যয়নৰ বাবে চন্দ্ৰায়ন টু ইছৰোৱে পঠিওৱা দ্বিতীয়খন মহাকাশযান। 2019-ৰ 22 জুলাইত প্ৰক্ষেপ কৰা হৈছিল চন্দ্ৰায়ন টু। 2019-ৰ 20 আগষ্টত চন্দ্ৰায়ন টুৱে প্ৰৱেশ কৰিছিল চন্দ্ৰত। আৰু এইদৰে চন্দ্ৰায়ন টুৱে বিভিন্ন অনুসন্ধান চলাই এইদৰে পঠিয়াইছে ইছৰোলৈ ডেটা। আৰু ইছৰোৱে এতিয়া প্ৰকাশ কৰিছে এই তথ্য যে চন্দ্ৰত পোৱা গৈছে বৰফ আৰু পানীৰ উপস্থিতি। বৃহৎ শিলাখণ্ড আৰু অগ্নিয়াগিৰিৰো অৱস্থান পোৱা গৈছে চন্দ্ৰত। চন্দ্ৰায়ন টুৱে বিভিন্ন চন্দ্ৰপৃষ্ঠৰ গৱেষণা কৰি ইছৰোলৈ পঠিয়াইছিল ডেটা। আৰু এই ডেটাত প্ৰকাশ পাইছে যে চন্দ্ৰত আছে বৰফ আৰু পানী। বৃহৎ শিলাখণ্ড আৰু অগ্নিয়াগিৰিৰো উপস্থিতি পোৱা গৈছে চন্দ্ৰত। চন্দ্ৰায়ন টুৰ IIRS-এ পাইছে হাইড্ৰক্সিল আৰু ৱাটাৰ আইচৰ উপস্থিতি। চন্দ্ৰায়ন টুৱে চন্দ্ৰৰ 100 কিলোমিটাৰ দূৰত্বৰ পৰা তুলিছিল আলোকচিত্ৰ। আৰু এই আলোকচিত্ৰসমূহত ধৰা পৰিছে পাহাৰ আৰু অগ্নিয়াগিৰি। চন্দ্ৰ ভূপৃষ্ঠৰ অধ্যয়নৰ বাবে চন্দ্ৰায়ন টু ইছৰোৱে পঠিওৱা দ্বিতীয়খন মহাকাশযান। 2019-ৰ 22 জুলাইত প্ৰক্ষেপ কৰা হৈছিল চন্দ্ৰায়ন টু। আৰু এই চন্দ্ৰায়ন টুৱে বিভিন্ন অনুসন্ধান চলাইছে চন্দ্ৰপৃষ্ঠত। আৰু এইদৰে তথ্য পোৱা গৈছে এতিয়া ইছৰোৰ ফালৰ পৰা, যি পঠিয়াইছে এই ডেটাসমূহ চন্দ্ৰায়ন টুৱে। চন্দ্ৰায়ন টুৰ অৰ্বিটাৰ পেলোডৰ বিভিন্ন অনুসন্ধানত প্ৰকাশ পাইছে এই তথ্যসমূহ যি ইছৰোলৈ পঠিয়াইছিল। ইছৰোৱে জনাইছে যে চন্দ্ৰত আছে বৰফ আৰু পানী, লগতে বৃহৎ শিলাখণ্ডৰ অগ্নিয়াগিৰিৰ উপস্থিতি আছে বুলি জানিব পৰা গৈছে চন্দ্ৰত।